মই এটা বিশেষ পাকঘৰত উপস্থিত আছোঁ বঙাইগাঁৱত মই অকণমান দৃশ্য দেখুৱাব বিচাৰিছোঁ এয়া হৈছে দীপ্তিময় চৌধুৰী বঙাইগাঁও সমষ্টিৰ বিধায়িকা আৰু দেখিবলৈ পাইছে তেখেতে কালিৰ দিনটোত নিৰ্বাচনত জয়ী হৈছে কিন্তু আজিৰ দিনটোত আমি পৰিৱেশ দেখুৱাইছোঁ তেখেত বিধায়িকা কিন্তু এইধৰণে তেখেতে তেখেতৰ যি দৈনন্দিন কাম আছে সেই কাম কৰি গৈ আছে আলহী আহিছে অতিথি আহিছে অতিথিক আপ্যায়ন কৰিছে এইধৰণে পিঠা বনাইছে মুঠৰ ওপৰত তেখেতৰ এই যি পাকঘৰৰ ব্যস্ততা বিগত চল্লিছটা বছৰে আপোনাৰ ৰাইজক সেৱা কৰি গৈছিল আৰু এইবাৰ বিধায়িকা হৈছে কিন্তু তাৰপিছতো তেখেত তেখেতৰ যি দৈনন্দিন কাম সেই দৈনন্দিন কাম তেখেতে কৰি গৈ আছে আমি দৃশ্য দেখুৱাইছোঁ যথেষ্ট সংখ্যক মানুহ বাহিৰত দেখিবলৈ পোৱা গৈছে আৰু এইখিনিতে আমি জনাব বিচাৰিছোঁ সাংসদ ফণীভূষণ চৌধুৰী তেখেত তেখেতো যথেষ্ট ব্যস্ত হৈ আছে তেখেত দিল্লীলৈ গৈছে আৰু যিমান সংখ্যক লোক আহিছে আজিৰ দিনটোত দিল্লীত গৈছে ফণীভূষণ চৌধুৰী আৰু তেখেতক লগ কৰা মানুহসকলকো তেখেতে আপোনাৰ লগ কৰিছে সমান্তৰালকৈ এই ধৰণে তেখেতে মোৰ সৈতে আছে আপোনাক স্বাগতম জনাইছো আৰু কালি আপুনি বিধানসভা নিৰ্বাচনত জয়লাভ কৰিছে কিন্তু দৈনন্দিন যিটো কাম আছে সেইটো কৰি গৈ আছে মানুহ যথেষ্ট আহিছে আৰু এতিয়া পাকঘৰৰ ব্যস্ততাৰ পিছত বিধানসভাৰ ব্যস্ততা এই যি পৰিক্ৰমা এই পৰিক্ৰমাৰ বিষয়ে কি ক'ব মানে গতিকে যিটো খোৱা বস্তু সেইটো বনাই খাম আৰু ৰাইজকো সময় অৱশ্যে বহুত মানুহ আছে আৰু বেলেগ বেলেগো আছে সাংসদ চৌধুৰী ডাঙৰীয়া নাই আজি নাই এতিয়া দিল্লী গল কালিৰ পৰা পাৰ্লিয়ামেণ্ট বহিব এতিয়া পাকঘৰৰো চাব লাগে বিধানসভাও চাব লাগে সমষ্টিও চাব লাগিব লোকসভা সমষ্টিৰ মানুহ আহিলে চাব লাগে তেওঁলোকৰ বেছি কৰিব লাগে কিন্তু ইমান দূৰৰ পৰা আহে ইমানতো গুৱাহাটীৰ পৰা আহিছে মানুহ তেওঁলোকে সুবিচাৰিব আহিছে বহাইছো তেওঁলোকক ইমান দূৰৰ পৰা আহিছে কষ্ট কৰি বিধানসভাৰ মজিয়া কেতিয়ালৈকে যাব মাতিব নিশ্চয় প্ৰথমে শপতগ্ৰহণ হ'ব তাৰপিছত শপতগ্ৰহণ কৰিব মাতিব আমি আমি জানিব বিচাৰিছো আপোনাৰ আপুনি পিঠা বনাই আছে অকণমান আপুনি পিঠাখিনি বনাই লওক ফণীভূষণ চৌধুৰীয়ে আপোনাক কি ধৰণে সহায় কৰি আছে কাৰণ জানো আমি যে আপুনি যথেষ্ট ব্যস্ত হৈ আছে তেখেতে কি ধৰণে সহায় কৰি আছে আপোনাক তেখেতে এই নিৰ্বাচনত তেখেতৰে সমষ্টি বঙাইগাঁও সমষ্টিটো সুদীৰ্ঘ দিন ধৰি তেখেতৰে এইটো সমষ্টি প্ৰত্যেকজন ব্যক্তিৰ লগত তেওঁ জড়িত হৈ থাকে প্ৰত্যেকটো বঙাইগাঁও প্ৰত্যেকটো ৰাস্তা ঘাট স্কুল সকলোবিলাক তেওঁৰ মানে নগদৰ্পণত থকা নিচিনা ৰাইজখিনিও তেওঁলোক তেওঁ প্ৰতি মুহূৰ্তৰে থাকে বিভিন্ন ধৰণৰ যোগাযোগ থাকে গতিকে তেওঁৰ এই সমষ্টি আৰু সেইবিলাক ভোটাৰ তেখেতৰে গতিকে তেওঁলোকক আমি ভোট দিবৰ কাৰণে তেখেতক ক'বলৈ বেছি সুবিধা আমাত কৰিও বেলেগ হেৰিত কৰি মানে সদায় লগ পাই থাকে সেইকাৰণে হলে নহব কাম কৰিব লাগিব কিন্তু এনেকে নহব একদম পুৱা সোনকালে উঠি ৰাইজৰ লগত থাকবা লাগে আজি আজি কৈছে মই কৈ গৈছে পাৰ্টিৰ ভিতৰত জয় ভাল কৰি হেৰি মানে কথা বতৰা দিছে তাৰপাছত এইকেইদিনৰ ভিতৰত যাৰ অসুখ বিসুখ কিবা কিবি আছে তেওঁতো সদায় যায়েই খবৰ ল'ব দিছে কিন্তু মই এতিয়া ওলাবই পৰা নাই যাম আৰু খবৰ ল'ব দিছে আপুনি বিধায়ক হৈ গ'ল আপুনি প্ৰথম কাম তেখেতে কি আপোনাক পৰামৰ্শ দিছে কি কি কাম কৰিব লাগে তাৰ প্ৰথম পাৰ্টি অফিচত গৈ সকলো আমাৰ যি যিবিলাক আমাৰ দলীয় কৰ্মী আছে নেতা আছে তেওঁলোকৰ লগত কথা পাত পাত হৈছে কি পদ্ধতিৰে কাম কৰিলে আমাৰ সমষ্টিৰ মানে ভাল হ'ব আৰু কাম কৰিব লাগিব প্ৰথমে সেই সেই আমাৰ কৰ্মী বিশেষকৈ তেওঁলোকৰ লগত কথা পাতিব গৈছে আজি আজি এইটো কৰি গৈছে মোক যোৱাৰ সময়ত সোনকালে পাৰ্টি অফিচত গৈ চবৰে লগত পাৰ্টি প্ৰেছিডেণ্ট ছেক্ৰেটাৰীসকলকে মাতি কথা পাতিব গৈছে আৰু প্ৰেছিডেণ্টৰ অসুখ হৈ আছে গতিকে তেওঁ খবৰ ল'ব যাব লাগিব ঘৰ প্ৰেছিডেণ্ট প্ৰেছিডেণ্টৰ অশোক কুমাৰ দেৱ তেখেতৰ হেৰি হৈছে বিচনাৰ পৰা পৰি মূৰত বহুত দুখ পাইছে সেইকেইদিন থাকিব পৰা নাই সদায় থাকে কিন্তু যাব ভাবি আছো কিন্তু যাব পৰা নাই যাম আৰু অলপ এনেই বঙাইগাঁও সমষ্টিত আপুনি কি কাম কৰিম বুলি ভাবি আছে প্ৰথম প্ৰথম আপুনি প্ৰথম মই এই মুহূৰ্তত কি কাম কৰিম বুলি মই ধৰিব পৰা নাই আচলতে ময়ো প্ৰথম প্ৰথমটো কি পৰি পৰিস্থিতি সাপেক্ষে হ'ব আৰু কি কাম ওলায় মানে এইবিলাকতো ছাৰৰ চববিলাক হেৰি হৈ আছে আগৰ পৰিকল্পিত হৈয়ে আছে কি কি কাম আছে সেইবিলাক চব হৈ আছে চৰকাৰৰ এই ফাইল ঠাইল সেইবিলাক আৱদ্ধ হৈ আছে গতিকে সেইবিলাক কাম আনি মানে ৰাইজক হেৰি কৰিব লাগিব সেইটোৱে হ'ব নিশ্চয় সেইটো বিধানসভাত প্ৰথমবাৰ যাব অকণমান ভয় লাগি আছে নেকি ভয়ে সেনেকৈ লগা নাই একে আৰু আগতে বিধানসভাত দেখিছোঁ বহুতবাৰ মানে মই গৈ চাব যাওঁ অঁ মানে দৰ্শকৰ হেৰিত বহি থাকোঁ বহি চাই থাকোঁ কেনে কেনেকৈ কথা পাতে এনে আৰু গৈ আচলতে ভাল পাওঁ মই কিন্তু বিধায়ক হিচাপে ভবা নাছিলোঁ এনেকৈ মই যে তাতে বহিম কথা পতা দেখি চাই থাকোঁ আৰু এয়া আছিলে বিধায়িকা দিপ্তিময় চৌধুৰী কাইলৈ প্ৰা প্ৰাৰ্থী আছিলে আৰু তেখেত আজিৰ দিনটোত বিধায়িকা আৰু আমি অকণমান দেখুৱাব বিচাৰিছোঁ তেখেতৰ বাসগৃহত আহিছোঁ তেখেতে আপোনাৰ বনাই আছে তেখেতে আপোনাৰ পিঠা বনাই আছে সমান্তৰালকৈ আলহী অতিথি আহিছে আৰু বাহিৰৰ পৰিৱেশটো অকণমান দেখুৱাব বিচাৰিছোঁ কাৰণ বাহিৰতো আপোনাৰ দেখিবলৈ পাইছে এয়া আয়ুস আছে মোৰ সৈতে আয়ুসে দেখুৱাইছে বাহিৰতো যথেষ্ট সংখ্যক মানুহ ইয়াতে আহিছে আৰু সকলোৱে আপোনাৰ এই ধৰণে নিজৰ বিধায়িকাগৰাকীক শুভেচ্ছা দিবৰ বাবে এই ধৰণে লোকসকল আহিছে আৰু মুঠৰ ওপৰত আপোনাৰ দেখিবলৈ পাইছে এটা পৰিৱেশ এয়া দেখিবলৈ পাইছে পাকঘৰত গৃহিণীৰ ব্যস্ততা আৰু বাহিৰত এইধৰণে বিধায়ক বিধায়িকা হিচাপে তেখেত আজিৰ দিনটোত ব্যস্তসকলোকে আপোনাৰ শুভেচ্ছা দিব আহিছে সকলোকে আপ্যায়ন কৰাৰ তেখেতৰ যি যত্ন আছে সেই যত্ন তেখেতে কৰি থকা দেখিবলৈ পা পোৱা গৈছে আৰু আলহী অতিথি আছে তেখেতসকলৰ পৰা জানিম অকণমান আলহী নহয় আচলতে অগপৰে তেখেতসকল কৰ্মীয় অকণমান আগুৱাই ভাল হ'ব কালি বিজয়ৰ পিছত আজি যথেষ্ট সংখ্যক মানুহ আহিছে কুলেন্দ্ৰ এই মুহূৰ্তত আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছো পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰ সংযুক্ত হওঁ আকৌ এবাৰ উল্লেখ কৰিছো কালিলৈকে প্ৰাৰ্থী আছিল দীপ্তিময়ী চৌধুরী যেহেতু ফলাফল ইতিমধ্যে ঘোষণা করা হল আর ইতিমধ্যে বিধায়িকা হিসাবে নির্বাচিত হয়েছে আমি একটা পরিবেশ আপনাদের দেখালো পাকঘরের ব্যস্ততা পাকঘৰৰ এই ব্যস্ততার অন্ত পেলায় এটা বিধানসভাত ব্যস্ত হব লাগিব লাগবে নবনির্বাচিত বিধায়কগী তার ইতিমধ্যে মানসিকভাবে প্রস্তুত হয়েছে স্বামী তথা সাংসদ ফণিভূষণ চৌধুরীও কেবাটাও কথা উল্লেখ করেছে তেওঁ উল্লেখ কৰিছে যে অৰ্থাৎ দীপ্তিময়ী চৌধুৰীয়ে কৈছে যে শুভেচ্ছা নাই দিয়া ফণীভূষণ চৌধুৰীৰ তাৰ পৰিৱৰ্তে পৰামৰ্শ দিছে যে জনসাধাৰণৰ হৈ কেনেদৰে কাম কৰিব লাগিব ৰাইজৰ হৈ কেনেধৰণে কাম কৰিব লাগিব সেই সন্দৰ্ভত পৰামৰ্শ দিয়াৰ কথাও উল্লেখ কৰিলে দীপ্তিময়ী চৌধুৰী আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা